Hello students, welcome to aspireacademy classes. মই Dhanashree আৰু আজি আমি নতুন এটা chapter start কৰিবলৈ ওলাইছো, that is economic development. This is the chapter 2 of your economic book. So class to আৰম্ভণিৰ আগতে তোমালোকে যদি আমাৰ একাডেমিটোৰ কথা ভালদৰে জানিব বিচাৰিছা, then তোমালোকে আমাৰ ৱেবসাইটত যাব পাৰা, তাত ডিফাৰেন্ট সাবজেক্টৰ ক্লাसेस এভেইলেবল হৈ আছে। সো তোমালোকে তাত গৈ গুটেখিনি ডিটেইলছ পাবা আৰু ইয়াৰ কাৰণে তোমালোকে কি কৰিব লাগে ডেসক্ৰিপচন বক্সতে দিয়া আছে, আমাৰ ৱেবসাইটটো তাত দিয়া আছে, you can go and check there. So now let's begin the class. So আৰম্ভণিতে তোমালোকে দেখিবলৈ পাইছা যে there are some key points. এটা কেটামান কি পয়েন্টস দিয়া আছে যে আমি চ্যাপ্টাৰটোত এইখিনি কথা ভালদৰে ডিসকাস কৰিম। তো ফার্স্ট ওয়ান ইজ ইকোনমিক গ্ৰোথ এণ্ড ডেভেলপমেণ্ট, যে অৰ্থনৈতিক বিকাশ আৰু উন্নতিৰ কথা ইয়াতে আমি পঢ়িবলৈ পাম। তাৰ পাছত হিউম্যান ডেভেলপমেণ্ট আছে, যে মানুহৰ যেটো উন্নতি হেতু কেনেকুৱা, তাৰ অৰ্থ কি, আমি ইয়াত সেইখিনি পঢ়িবলৈ পাম। তাৰ পাছত আছে ইকোনমিক এণ্ড ডেমোক্ৰেটিক প্ল্যানিং which is very important. তাৰ পাছত ইকোনমিক প্ল্যানিং ইন ইণ্ডিয়া এণ্ড ইটস ক্যাৰেক্টাৰিষ্টিক্স, যে আমাৰ ভাৰতবৰ্ষত যেটো অৰ্থনৈতিক পৰিকল্পনা হয় হেতু কেনেকুৱা, ইয়াৰ বৈশিষ্ট্যসমূহ কি কি, আমি গোটেইখিনি ইয়াত ডিসকাস কৰিম। তাৰ পাছত আছে লিবাৰেলাইজেশ্যন, প্ৰাইভেটাইজেশ্যন এণ্ড গ্লোবেলাইজেশ্যন। LPG ৰিফৰ্ম 1991ত হৈছিলে, আমি সেই কথাও ইয়াতে ডিসকাস কৰিম। বহুত বেছি গুৰুত্বপূৰ্ণ হয়, so তোমালোকে এইখিনি ভালদৰে পঢ়িবই লাগিব। and the last topic of the chapter is current 5-year plan of Assam, যেহেতু আমি অসমত থাকো, অসমৰ কথাও আমি পঢ়িবলৈ লাগিব, so আমি সেইখিনি ইয়াতে ভালদৰে ডিসকাস কৰিবলৈ পাম। I hope তোমালোকৰ ক্লিয়াৰ হৈছে যে আমি কি কি ইয়াতে পয়েন্টস ডিসকাস কৰিম। সো এটা আমি চ্যাপ্টাৰ 2 লৈকে আহিছো। ইয়াতে ফাৰ্ষ্টতে you can see a quote which is given by Human Development Report 2010. So HDI যেটো ৰিপোৰ্ট হয়, হিউম্যান ডেভেলপমেণ্ট ৰিপোৰ্ট আহিয়ে থাকে, তোমালোকে ৰিসেন্ট ডেটা চাবা, তাত আমাৰ ইণ্ডিয়া কিমান ৰেংকত আছে হেতু তোমালোকে চাবা। দিস ইজ ইয়োৰ হোমৱৰ্ক which is very important. খুব বেছি দৰকাৰ হয় হিউম্যান ডেভেলপমেণ্ট ৰিপোৰ্ট, যে আমাৰ ইণ্ডিয়াৰ পাৰফৰ্মেন্স কেনেকুৱা আৰু কি বেসিছত হিউম্যান ডেভেলপমেণ্ট মেজাৰ কৰা হয় হেতু বহুত বেছি ইম্পৰ্টেন্ট হয়। সো আমি ইয়াতে কোডটো পঢ়ি নিদিও, আই হোপ তোমালোকে এটো নিজে কৰিব পাৰিবা যে কোডটো কি কৈছে। তোমালোকক মই ইমান বেছি ডিটেইলছত এটো কৈ নাথাকো, বিকজ বাকি চ্যাপ্টাৰখিনি খুব বেছি ইম্পৰ্টেন্ট হয়। সো এইটো এটা ইম্পৰ্টেন্ট কোড হয়, মই জাস্ট পঢ়ি দিছো যে কি কৈছে। কান্ট্ৰিজ মে হ্যাভ আ হাই HDI এণ্ড বি আনডেমক্ৰেটিক, আনইকুইটেবল এণ্ড আনসাষ্টেইনেবল, যে কান্ট্ৰিজ কিছুমান এনেকুৱা হ'ব পাৰে য'ত হাই HDI হ'ব, হিউম্যান ডেভেলপমেণ্ট ইণ্ডেক্সটো হাই হয়, কিন্তু তাত ডেমক্ৰেসি নাই, তাত কোনো সাষ্টেইনেবিলিটি নাই, যে ভালদৰে মানুহে তাত থাকিব নোৱাৰে বা তাত ইমান সমানতা নাই। আৰু কিছুমান এনেকুৱা কান্ট্ৰি আছে য'ত HDI লো হয়, কিন্তু তাত ডেমক্ৰেসি আছে, তাত সাষ্টেইন কৰিব পাৰি, তো তেনেকুৱা কিছুমান কান্ট্ৰি আছে। সো আমি সেইখিনি ইমান ডিটেইলছত ক'বলৈ নাযাওঁ যে কিয় তেনেকৈ কৈছে। ইউ কেন অলছো ডু ইয়ৰ হোমৱৰ্ক, নিজেও কিছুমান পঢ়িব পাৰা তোমালোকে, বিকজ আজিকালি সকলোতে ইনফৰমেশ্যন এভেইলেবল আছে। সো আমি ফাৰ্ষ্ট টপিকটোৱে ডিছকাছ কৰিছোঁ, দ্যাট ইজ ইকনমিক গ্ৰোথ, অৰ্থনৈতিক বিকাশ। Economic growth is to be distinguished from economic development and human development. So economic development আৰু human developmentৰ মাজত এটা পাৰ্থক্য আছে বুলি কৈছে, ঠিক আছে। Economic growth is basically a quantitative concept. It relates to growth in output and in particular growth in per capita income. যে মই আন্ডাৰলাইন কৰি গৈছো কিছুমান ইম্পৰ্টেন্ট ৱৰ্ড মই আন্ডাৰলাইন কৰিছোঁ, যে ইকনমিক গ্ৰোথটো কি হয়, কোৱান্টিটেটিভ কনচেপ্ট, মানে আমি সেইটো কোৱান্টিফাই কৰিব পাৰোঁ। আৰু ইয়াতে ইম্পৰ্টেণ্ট বস্তু এটা দিছে যে আউটপুট, কি বস্তু ওলাই আছে সেইটোৰ ওপৰত ডিপেণ্ড কৰে, আৰু পাৰ্টিকুলাৰলি কৈছে পাৰ কেপিটা ইনকাম, যে পাৰ কেপিটা ইনকামৰ ওপৰত বেছ কৰি আমি ইকনমিক গ্ৰোথটো মেজাৰ কৰিব পাৰোঁ। আৰু পাৰ কেপিটা ইনকাম কেনেকৈ আমি উলিয়াব পাৰোঁ সেইটো দিছে, পাৰ কেপিটা ইনকাম ইজ ইকুৱেল টু নেশ্যনেল ইনকাম ডিভাইডেড বাই টোটেল পপুলেশ্যন অফ দ্য কাণ্ট্ৰি। যে পাৰ কেপিটা ইনকামটো কেনেকৈ আমি উলিয়াব পাৰোঁ, যে নেশ্যনেল ইনকামটোক আমি কাণ্ট্ৰিখনৰ টোটেল পপুলেশ্যন, কিমান জনসংখ্যা আছে সেই জনসংখ্যাক
জনসংখ্যাৰ পৰা আমি ডিভাইড কৰি উলিয়াব পাৰোঁ যে নেশ্যনেল ইনকাম ইজ ডিভাইডেড বাই টোটেল পপুলেশ্যন অফ দ্য কাণ্ট্ৰি যে টোটেল পপুলেশ্যন আৰু নেশ্যনেল ইনকাম ডিভাইড কৰি আমি পাৰ কেপিটা ইনকাম উলিয়াব পাৰোঁ আৰু পাৰ কেপিটা ইনকামৰ এটা মানে কি হয় ডিছএডভান্টেজ এটা আছে যে পপুলেশ্যনটো টোটেল পপুলেশ্যন আৰু নেশ্যনেল ইনকাম যেতিয়া আমি ডিভাইড কৰোঁ আমি এটা ইকুৱেল এমাউণ্টৰ কি পাম পাৰ কেপিটা ইনকাম পাম which is sometimes is not real নহয় in reality কি হয় যে per capita income সবৰে বেলেগ বেলেগ আমি যদি ভাৰতবৰ্ষৰে কথা কওঁ ইয়াতে বহুত হাই ইনকাম কৰা মানুহৰ গ্ৰুপ আছে আৰু বহুত লো ইনকাম কৰা মানুহৰো গ্ৰুপ আছে আমি যদি per capita income এইটো মেথডত কৰোঁ যে নেশ্যনেল ইনকামৰ লগত আমি কি কৰোঁ টোটেল পপুলেশ্যনটো যদি আমি ডিভাইড কৰি দিওঁ আমি এটা ইকুৱেল সেম সবৰে per capita income একে বুলি দেখুৱা যাব which is unrealistic সেইকাৰণে per capita income এটা কাৰেক্ট মেজাৰ নহয় ডেভেলপমেণ্টৰ কাৰণে গ্ৰোথৰ কাৰণে হ'ব পাৰে বিকজ গ্ৰোথ এণ্ড ডেভেলপমেণ্ট ইজ টু ডিফাৰেণ্ট থিং ইয়াতে তোমালোকে ভালদৰে বুজিবা আগলৈ ক'লে যে ইকনমিক ডেভেলপমেণ্ট আৰু ইকনমিক গ্ৰোথৰ মাজত এটা ডিফাৰেঞ্চ আছে ইকনমিক গ্ৰোথটো এটা নেৰো কনচেপ্ট হয় যিটো আমি পাৰ কেপিটা ইনকামৰ জৰিয়তে উলিয়াব পাৰোঁ আৰু সেইটো ইমান ৰিয়েলিষ্টিক পিকচাৰখন নেদেখুৱায় ৰাইট চ' দিছ গিভ আছ ইনকাম পাৰ হেড তো আমি পাৰ কেপিটা ইনকাম মানে জানো যে এজন মানুহৰ গাইপতি মানুহৰ কিমান ইনকাম হয় so till the mid 60s per capita income was taken as the basis for the distinction between developed and underdeveloped countries যে mid 60s যে 60s লৈকে কি আছিল per capita income তে বেसिस হিচাপে লৈছিলে যে কিমানখিনি গ্ৰোথ হৈ আছে so world bank observed that countries above per capita income of $750 were developed countries and countries with per capita income below that figure were underdeveloped countries so underdeveloped or developed country distinguish কৰা আছে so world bank এ কি কৰিছিলে $750 কি কৰিছিলে যাৰ পাৰ কেপিটা ইনকাম হয় সেই কাণ্ট্ৰিৰ কি হয় ডেভেলপড কাণ্ট্ৰি আৰু $750 তলত যদি পাৰ কেপিটা ইনকাম হয় সেই কাণ্ট্ৰি কি কোৱা হৈছিলে আণ্ডাৰ ডেভেলপড কাণ্ট্ৰিজ বুলি কোৱা হৈছিলে সো আই হোপ তোমালোকৰ ইকনমিক গ্ৰোথ কনসেপ্টটো ক্লিয়াৰ হৈছে যে গ্ৰোথ এটা কোৱান্টিটেটিভ কনসেপ্ট হয় কোৱান্টিফাই কৰিব পাৰো পাৰ কেপিটা ইনকাম চাইছো আমি কৈছো যে ইমানখিনি ইকনমিক গ্ৰোথ হৈছে সো নাও লেটস কাম টু দি economic development so economic development কি হয় economic development is basically a qualitative concept first আমি পাঠ্যক্যটো গম পালো যে গ্ৰোথটো কি হৈছে কোয়ান্টিটেটিভ আৰু ডেভেলপমেন্টটো কি হয় কোয়ালিটেটিভ ঠিক আছে গুণগত মান আছে ইয়াত it includes quantitative concept that is economic growth and also changes in areas or sector which are economically and socially significant so ইয়াতে quantitative concept মানে economic growth to include আছে লগতে আৰু কি কি include আছে কিছুমান বেলেগ বেলেগ সেক্টৰ ইয়াত include কৰা হৈছে যেটো socially আৰু economically socially important সামাজিক ভাবেও হেতু গুৰুত্বপূৰ্ণ হ'ব লাগিব আৰু অৰ্থনৈতিক ভাবেও গুৰুত্বপূৰ্ণ হ'ব লাগিব আমি গ্ৰোথত কি দেখিছিলো অকল অৰ্থনীতিৰ কথা কৈছিলে কিন্তু ডেভেলপমেন্টত সামাজিক সমাজৰ কথাও ইয়াত হাঙৰি লোৱা হৈছে Economic growth is a narrow concept. মই already discuss কৰিলো যে হেতু কি হয় economic growth to narrow concept এটা সৰু economic development to হৈছে এটা broader concept মানে গ্ৰোথতকে development to কি হয় ডাঙৰ হয় There may be economic growth without economic development. See very important point. পাঠ্যক্য তোমালোকৰ আহিব পাৰে যে গ্ৰোথ আৰু ডেভেলপমেন্টৰ মাজত কি সো ইয়াতে কি কৈছে যে economic growth economic development নোহোৱাকেও হ'ব পাৰে right কিন্তু ইকোনমিক ডেভেলপমেন্ট ইকোনমিক গ্ৰোথৰ অবিহনে হ'ব নোৱাৰিবও পাৰে ঠিক আছে যে ইকোনমিক গ্ৰোথ ডেভেলপমেন্ট নোহোৱাকৈ হ'ব পাৰে কিন্তু তাৰ ভাইসি ভাৰ্সাটো নহবও পাৰে but there cannot be economic development without economic growth again মই এই মাত্ৰ কলো আৰু সেই পইণ্টটো ইয়াত দিয়া আছে so very important point right তোমালোকৰ এক্সামত আহিলে you have to write this one The concept of economic development has come to the limelight after mid 60s. So mid 60s or pisor porai ki hoise ei bostuবোৰ আমি ইয়াত ভালদৰে পাবলৈ আৰম্ভ কৰিছো বা মানুহে ডিসকাস কৰিবলৈ আৰম্ভ কৰিছিলে Economic development also takes into account the growth of per capita income. So development বুলি কলে উন্নতি বুলি কলে of course ইনকামৰ কথাটো আহিবই আহিব লগতে আৰু কিছুমানো ফ্যাক্টৰস ইয়াতে আছে So এটো কি কৈছে it goes beyond that
ইকনমিক গ্ৰোথ বা ইনকামৰ কথাৰ লগতে ইয়াৰ উপৰিও উপৰঞ্চিও কিছুমান ইয়াতে বস্তু সোমাই আছে যিটো আমি বিকাশৰ ক্ষেত্ৰত উন্নয়নৰ ক্ষেত্ৰত আমি চাব লাগিব বিকাশ আৰু উন্নয়ন ইয়াতে দুটা কথা কোৱা হৈছে ৰাইট Economic development also looks into how increased income is being distributed so as to avoid concentration of income in the hands of the few. So, yate eta important bostu yate ami paisu je economic development tot ki saise je ইয়াতে কেনেকে ইনকাম ডিস্ট্ৰিবিউট হৈ আছে যাতে পাৰ্টিকুলাৰ এটা গ্ৰুপৰ তাতে গোটেইখিনি ইনকাম যাতে নাথাকে কেনেকে বাকি মানুহৰ তাতেও কেনেকে ডিস্ট্ৰিবিউট কৰা হৈছে সেই বস্তুটো ইয়াতে সোমাই পৰিছে আমি গ্ৰোথত কি পাইছিলো পাৰ কেপিটা ইনকামটো কৰিছিলো আৰু এটা ইকুৱেল এমাউণ্টৰ পাৰ কেপিটা মানে সবৰে হয়তো সেম ধৰণৰ পাৰ কেপিটা ইনকাম হ'ব পাৰে আমি তাত ডিস্ট্ৰিবিউচনৰ কথা ডিসকাস কৰা নাছিলো কিন্তু ডেভেলপমেন্টত কি হয় যে ইয়াতে ডিস্ট্ৰিবিউচন কেনেকে হে ইনকামখিনি মানুহৰ মাজত ডিস্ট্ৰিবিউট হৈ আছে অকল কেজন মানে পাই আছে নেকি নে বাকি সকলোৱে সমানে পাইছে নে নাই কাৰ তাত কম হৈ আছে গোটেইখিনি ফ্যাক্টৰছ ইয়াতে ডিসকাস কৰা হৈছে এগেইন mere rise in output cannot be equal with economic growth so again yate ki koise okol output ki ami uliai disu ki produce kori uliaisu he output to sale nohobo the composition of output must also be examined যে he output tur karone tat ki humai ase output to kene dhorne hoise ki methodot hoise guteikhini bostu yate hanguri lua hoise it is quite possible that the output of luxury goods and intoxicants that is wine drugs etc has gone up and the output of essentials is limited so yate okol output to saisu ami bahire hetu nohobo kene dhoronar output hoise yate suppose luxury items mane ki which are very expensive je hokolwe kinibo nware kisuman particular rich people he kinibo pare he luxury items logote kisuman drugs kisuman wines ase intoxicants jibilak madok দ্ৰব্য আছে সেই ড্ৰাগ বিলাকৰ আউটপুট বেছি হৈছে নেকি আৰু যিখিনি এসেনশিয়াল খুব প্ৰয়োজনীয় সামগ্ৰী যেনেকৈ আমাৰ ফুড আমাৰ চাউল দালি তেল নিমখ চেনি এইখিনি যে আমাৰ এসেনশিয়াল বস্তু সেইখিনি লিমিটেডত প্ৰডাকশন হৈছে নেকি সেই বস্তুটো আমি চাব লাগিব যে লাক্সাৰি আইটেমছ বাঢ়ি গৈ আছে আৰু এসেনশিয়াল আইটেমছৰ আউটপুট কমি গৈ আছে তেতিয়াও কথাটো বেয়া হ'ব বিকজ লাক্সাৰি আইটেমছ বহুত মানুহে এফৰ্ড কৰিব নোৱাৰে বাট এসেনশিয়াল আইটেমছ সকলোকে লাগিব ধনী দুখীয়া বুলি কথা নাই everyone needs essential items right so in that case total output will rise but the level of welfare of the people will not so yate আমি কি দেখিছো যে এফালে লাক্সাৰি আইটেমছ বাঢ়িছে এফালে কি হৈছে এসেনশিয়াল আইটেমছৰ আউটপুট খিনি লিমিটেড হৈ আছে ৰাইট কিন্তু বাহিৰত আমি কি দেখিছো যে আউটপুট মানে বস্তুখিনি বাঢ়ি গৈ আছে মাৰ্কেটত বহুত বস্তু আহিছে গ্ৰোথ হৈ আছে বাট তাত কি হৈছে এসেনশিয়াল আইটেমছে নাই বহুত কম আছে তেতিয়া হলে মানুহৰ বিকাশ হৈছে নেকি মানুহৰ স্বাস্থ্য উন্নতি হৈছে নেকি মানুহে প্ৰপাৰ নিউট্ৰিচন পাইছে নেকি সেইখিনি মানুহৰ ওয়েলফেয়াৰটো ঠিক হোৱা নাই ৰাইট মানুহৰ ভাল হোৱা নাই কিন্তু আমি দেখা পাইছো যে বস্তু কিন্তু বাঢ়ি গৈ আছে হেয়া লাক্সাৰি আইটেমছ খিনি বাঢ়ি গৈ আছে বাট দ্যাট ইজ অফ নো ইউজ যদি সেইখিনি মানুহে এফৰ্ডে কৰিব নোৱাৰে কিবা মানে কিবা ভাল কিবা লাভ আছে নেকি যে লাক্সাৰি আইটেমছ আমি বঢ়াই গলো কিন্তু এসেনশিয়াল আইটেমছ আমি সেই লিমিটতে বনাই আছো তেতিয়াহলে মানুহৰ বিকাশ নহব ৰাইট সো মোৰ ওভাৰ দ্য গ্ৰোথ অফ আউটপুট এণ্ড পাৰ কেপিটা ইনকাম মে বি এট দ্য কষ্ট অফ এনভাইৰনমেণ্ট তাৰ উপৰিও কি হয় যে আউটপুট বাঢ়িছে আৰু সেই আউটপুটটোৰ লগতে আমি এনভাইৰনমেণ্ট পৰিৱেশক কম্প্ৰমাইজ কৰি আছো ৰাইট while trying to boost output the producer may use natural resources in a most haphazard and unplanned manner যেতিয়া আমি আউটপুট কিবা এটা প্ৰডাকশন কৰি আছো তেতিয়া কি হৈছে যে আমি ন্যাচাৰাল ৰিসোৰ্সেস প্ৰাকৃতিক সম্পদখিনি আমি ব্যৱহাৰ খুব বেছি আমি মানে খুব বেছি বিশৃংখলতাৰে আমি কৰিছো আমি ভালদৰে এইখিনি প্ল্যান কৰি কৰা নাই আমি কিছুমান বস্তু জুখতকৈ বেছি ব্যৱহাৰ কৰিছো খুব বেয়াকে ব্যৱহাৰ কৰিছো যাৰ ফলত কি হৈছে যে future generationত environmental problems হ'ব যে কি হৈছে ইয়াতে such utilization of natural resources will raise output at present বৰ্তমানত সেইখিনিৰে আউটপুট বঢ়াইছে কিন্তু ভৱিষ্যতৰ যেটো প্ৰজন্ম আহি আছে হিহতৰ কাৰণে কি হৈছে হিহতৰ কাৰণে কিছুমান প্ৰবলেমৰ সৃষ্টি হ'ব দ্যাট ইজ পলিউশন এমিশন অফ গ্ৰীন হাউস গ্যাস যেটো আমি এটা ফেস কৰি আছো যে 1967 যেটা খুব ইন্ডাষ্ট্ৰিয়েল ডেভেলপমেন্ট হ'ল যে সেই সময়ত
নেচাৰেল ৰিচোৰ্চ বহুত বেছি ইউটিলাইজ কৰা হ'ল আৰু এতিয়া লাহে লাহে আমি তাৰ ফল দেখিছোঁ যে সেইটো ছাষ্টেইনেবল নাছিলে ফলত এতিয়া বহুত বেছি প্ৰদূষণ আমি দেখিছোঁ আৰু তাৰ কাৰণে ছাষ্টেইনেবল ডেভেলপমেণ্ট আমি তেনেকুৱা কনচেপ্ট দেখিবলৈ পাইছোঁ চ' এগেইন তেনেকুৱা যিবিলাক এনভাইৰনমেণ্ট পৰিৱেশক যেতিয়া আমি কম্প্ৰমাইজ কৰাকৈ আমি কিবা এটা বস্তু যেতিয়া বনাম তো তেতিয়া কি হ'ব ছাষ্টেইনেবল ডেভেলপমেণ্ট নহ'ব যে বহুত বছৰলৈকে আমি সেইটো ছাষ্টেইন কৰিবলৈ নোৱাৰিম Economic development, it is also about the other institutional changes. So economic development at aru kisuman bostu khumai ase those are education, health, banking, land tenure and so on they undergo changes over time. So education ase শিক্ষা কেনেকুৱা মানুহৰ হেল্থ স্বাস্থ্য কেনেকুৱা বেংকিঙৰ কথাও আহিব ইয়াতে ফাইনেন্সিয়েল ইনষ্টিটিউশ্যনছ বিলাকে কেনেকুৱা লেণ্ড টেনিয়ৰ মাটিৰ কথা আহিব সেইবিলাক অভাৰ দি ইয়াৰ্ছ কিমান চেঞ্জেছ হৈছে তাৰ লগতো ডেভেলপমেণ্টৰ বহুত কি আছে এটা কানেকশ্যন আছে ইকনমিক গ্ৰোথ ইজ নট এবাউট ছাচ চেঞ্জেছ চ' ইকনমিক গ্ৰোথত আমি সেইখিনি বস্তু আমি ইমান ডিটেইলছত নাচাওঁ বা সেইখিনি আমি লোৱা নহয় কিন্তু ডেভেলপমেণ্টত আমি দেখিছোঁ এটা অভাৰঅল হোলচাম এটা ইয়াতে গ্ৰোথৰ কথা আমি পাইছোঁ যেনেকৈ এডুকেশ্যনৰ কথা কৈছে ইয়াতে হেল্থৰ কথা কৈছে বেংকিং ছেক্টৰৰ কথা কৈছে এপাৰ্ট ফ্ৰম income, right? So those are covered by economic development. So first thing is that ami ei yate ki paisu dekhibole je growth aru development two different conceptor kotha paisu aru yar pura tomaloke yes differences ahibo pare exam bahut besi possible hoy aru in general you must know the differences between economic growth and development and I hope a class tour joriote tomalokor ei khini confusion clear hoise right so economic growth is what it is a narrow concept where the per capita income is taken but in economic development apart from per capita income other factors are also taken those are education health and overall ami jodi sao wholesome eta manuhor welfare kotha koise I hope this is clear to everyone so now let's come to the next point that is human development right so human development is something I think is one of the most important topics of economics and also sociology so human development manuhor bikash hole he dehor bikash hobo aru manu ki hoy dehor sampod thik ase dehor karone sampod hoy হিউম্যান ৰিসোৰ্স হয় মানুহৰ যদি স্বাস্থ্য বেয়া হয় সেই দেশৰ কেতিয়াও উন্নতি হ'বই নোৱাৰে সো সেই কাৰণে কি কোৱা হৈছে ইয়াতে হিউম্যান ডেভেলপমেন্টৰ কথা খুব ডিসকাশন কৰা হৈছে আৰু হিউম্যান ডেভেলপমেন্ট ইনডেক্স এনেকুৱা ৰিপৰ্ট ইয়াৰলি বেসিছত কি কৰা হয় মেজাৰ কৰা হয় ৰাইট সো ইয়াতে আমি কি পাইছো first human development report was published in 1990 so you have to remember this year important hoy je first human development report ketia publish kora hoisile 1990 sonot it is an annual publication of the United Nations Development Program UNDP ki hoy annual publication report hoy আৰু ইয়াতে কি হয় তিনিটা ইন্ডিকেটৰ্স আছে very very important you must remember all these three indicators first one is life expectancy যে মানুহৰ জিআই থকা যেটো এক্সপেক্টেন্সি হয় হেতু কিমান হয় literacy and standard of living basically accessibility to pure drinking water and sanitation right so life expectancy manuhor kiman bosorloi jiai thakibo logote literacy manuhor likha porha kenekwa ar logote standard of living ot yate basically ki hor kotha koise je pure drinking bihuddho khwa pani ar logote sanitation saf sikun poribek teuluke paise ne nai hetu bostu yate khumwa ase bahut important hoy tumaloke ei tinita indicators monot rakhi যে কোন তিনিটা ইন্ডিকেটৰ্স ইয়াতে মেজাৰ কৰা হয় হিউম্যান ডেভেলপমেন্ট ৰিপৰ্ট বনাবৰ কাৰণে ৰাইট আৰু তোমালোকৰ এটা হোমৱৰ্ক মই দিছো যে আমাৰ ভাৰতবৰ্ষৰ লাইফ এক্সপেক্টেন্সি কিমান হয় আৰু ওয়াৰ্ল্ডৰ মোস্ট লাইফ এক্সপেক্টেন্সি থকা কান্ট্ৰিখনৰ নাম আৰু লোৱেষ্ট লাইফ এক্সপেক্টেন্সি কান্ট্ৰিখনৰ নাম কি হয় তোমালোকে এটো নিচে চাই লবা ঠিক আছে আৰু ভাৰতবৰ্ষৰ কিমান হয় আৰু লিটাৰেসি ৰেট আমাৰ ভাৰতবৰ্ষৰ কিমান হয় অসমৰ কিমান হয় গোটেখিনি তোমালোকে চাই লবা এবাৰ গুগলত ঠিক আছে দিস ইজ ইওৰ হোমৱৰ্ক এণ্ড ইউ শুড নো এবাউট ইট so yate ki koise life expectancy is the number of years that a child is expected to survive at the time of birth
যে ইয়াতে লাইফ এক্সপেক্টেঞ্চি কি হয় যে কিমান বছৰ এটা চাইল্ডে জীয়াই থাকিব এট দ্য টাইম অফ বাৰ্থ সেইটোৰ কথা ইয়াতে লাইফ এক্সপেক্টেঞ্চিৰ কথা কৈছে দ্য এভাৰেজ লাইফ এক্সপেক্টেঞ্চি ইজ দেন ৱৰ্কড আউট আৰু তাৰ পৰাই কি হৈছে এটা এভাৰেজ লাইফ এক্সপেক্টেঞ্চি কি কৰা হয় মেজাৰ কৰা হয় ৰাইট যে জন্মতে কিমান বছৰলৈ চাইল্ড এটা সাৰ্ভাইভ কৰিব পাৰে সেইটোৰ পৰাই কি হয় এটা এভাৰেজ লাইফ এক্সপেক্টেঞ্চি উলিয়াই লোৱা হয় In developed countries, life expectancy is higher as the public health services are better. যে কি হয় যিবিলাক developed countries আছে তাত life expectancy কি হ'ব বেছি হ'ব because obvious reason that health services বহুত ভাল তাত hospital ভাল doctors ভাল services ভাল provide কৰে তাত কি হয় মানুহৰ বেমাৰ আজাৰ হ'লে ভাল চিকিৎসা পাব আৰু বাৰ্থৰ টাইমত যদি কিবা কমপ্লিকেশনছ থাকে সেইটো তাত ভালদৰে ৰিজলভ কৰিব পৰা যায় সো আৰু সেই কাৰণে কি হয় তাত লাইফ এক্সপেক্টেন্সিটো বাঢ়ি যায় So in the underdeveloped countries, the life expectancy is low and the public health services are rather poor. So yate ki hoise jibilak underdeveloped countries ase tat ki hoy tat as expected that life expectancy kome thakibo karon tat health facilities bahut beshi unnoto nohoy ami jodi eta African countries bilakor kotha ko so kisuman African countries ot ki hoy basic human হেল্থ কেয়াৰে নাই আৰু তাত লাইফ এক্সপেক্টেন্সি বহুত বেছি কম হয় আৰু যিবিলাক ডেভেলপ কাণ্ট্ৰিজ আছে যেনেকৈ ইউৰোপৰ কাণ্ট্ৰিজবিলাকৰ কথা কৈছোঁ US এৰ কথা কৈছোঁ তাত কি হয় হেল্থ ছাৰ্ভিচেছ বহুত বেছি ভাল হয় আৰু তাত সেইকাৰণে কি হয় লাইফ এক্সপেক্টেন্সিও বেছি হয় ইন শৰ্ট ডেভেলপ কাণ্ট্ৰিজত লাইফ এক্সপেক্টেন্সি বেছি আৰু আণ্ডাৰ ডেভেলপ য'ত ডেভেলপমেণ্ট খুব কম হয় তাত কি হয় বহুত কম লাইফ এক্সপেক্টেন্সি থাকে দ্য লেভেল অফ লিটাৰেচি ইনক্লুড এডাল্ট লিটাৰেচি এণ্ড গ্ৰছ এনৰলমেণ্ট ৰেচিঅ' অফ প্ৰাইমেৰী এণ্ড ছেকেণ্ডেৰী এডুকেশ্যন এণ্ড আদাৰ ব্ৰাঞ্চেছ আৰু যেতিয়া আমি লিটাৰেচিৰ কথা হ'ল লিটাৰেচি কি হয় এডাল্ট লিটাৰেচি ঠিক আছে এডাল্ট লিটাৰেচিৰ লগতে প্ৰাইমেৰী আৰু ছেকেণ্ডেৰী এডুকেশ্যনত কিমান এনৰলমেণ্ট হয় সেইটোৰ ওপৰতো ডিপেণ্ড কৰিব ঠিক আছে তোমালোকক ইয়াতে এটা মই ইনফৰ্মেশ্যন দিলোঁ যে আমাৰ অসমত আমি যিটো অসম বুলি নহয় আমি যেটো ইয়াতে মিড ডে মিলৰ আমি যেটো স্কিম পাইছো হে মিড ডে মিলৰ কাৰণে কি হৈছে যে কিছুমান স্কুলত এনৰলমেণ্ট বাঢ়ি গৈছে যিবিলাক ৰুৰেল এৰিয়াজ আছে ৰুৰেল এৰিয়াজত যিবিলাক যিবোৰ ল'ৰা ছোৱালীৰ ঘৰত তেনেকুৱা ভাল নিউট্ৰিচনেল ফুড নাপায় সো সেই ল'ৰা ছোৱালীখিনিয়ে কি কৰে যেতিয়া স্কুলত আহিবলৈ আৰম্ভ কৰিলে যেতিয়া মিড ডে দিয়া গ'ল সেই ল'ৰা ছোৱালীখিনিয়ে ডেইলি বেচিছত স্কুল অহা আৰম্ভ কৰিলে আৰু লাঞ্চ টাইমত সিহঁতে এটা প্ৰপাৰ কি পায় নিউট্ৰিচনেল লাঞ্চ পায় আৰু তেনেকৈ লাহে লাহে কি হৈছে এনৰলমেণ্ট বাঢ়ি বাঢ়ি গৈ আছে তো মিড ডে মিল আমি চাবলৈ গ'লে সেইফালৰ পৰা এটা ছাকচেছফুল স্কিম হয় যে গ্ৰছ এনৰলমেণ্ট প্ৰাইমেৰী স্কুলত বঢ়াই দিছে ইভেন ছেকেণ্ডেৰী স্কুলতো আমি ক্লাছ 8লৈকে ইয়াতে প্ৰভাইড কৰা যায় চ' তাৰ কাৰণে এনৰলমেণ্টটো বাঢ়ি বাঢ়ি গৈছে চ' এটা এক্সট্ৰা ইনফৰ্মেশ্যন আছিলে আৰু ইয়াতে কিছুমান আৰু এক্সট্ৰা বস্তুৰ কথাও ডিছকাছ কৰা হৈছিল আই হোপ তোমালোকে হিউমেন ডেভেলপমেণ্টত কি কি ইণ্ডিকেটৰ্ছ আছে আৰু লাইফ এক্সপেক্টেন্সি কি হয় এইখিনি তোমালোকৰ ক্লিয়াৰ হৈছে চ' ইয়াতে তাৰপিছত কি কৈছে ইন ৰিয়েলিটি হিউমেন ডেভেলপমেণ্ট মিনছ দ্য এক্সপানশ্যন অফ কালেক্টিভ চইচ অফ দ্য পিপল যে হিউমেন ডেভেলপমেণ্টটো কি হৈছে এটা কালেক্টিভ চইচ হয় মানুহৰ ঠিক আছে আৰু ওপৰত যে তিনিটা ইণ্ডিকেটৰ্ছ মেনশ্যন কৰা হৈছে সেইখিনি হৈছে collective choice একেলগে মানুহে কৰা choice the choices of the people constitute the core of human development আৰু যিবিলাক মানুহে choice কৰে সেইটো core হয় একদম basics to হয় ভেটি হয় সেইটো human development the technical formula or the concept are but of secondary importance যে যিবিলাক টেকনিক্স লগাই কেনেকৈ মেজাৰ কৰিছে কি ফৰ্মুলা লগাইছে সেইটো সেকেণ্ডাৰী হৈ পৰে কিন্তু মানুহে যিটো চইচ কৰিব সেইটো প্ৰাইমেৰী আৰু বহুত মানে সেইটো core বুলি ইয়াতে কোৱা হৈছে the concept of economic growth represents only one choice the level of income যে গ্ৰোথত আমি কি পাইছো এটা চইচৰ কথা পাইছো তাত ইনকামৰ চইচৰ কথা পাইছো কিন্তু হিউমেন ডেভেলপমেণ্টত কি হয় ইট কাভাৰ্ছ ইকনমিক ছ'চিয়েল কালচাৰেল এণ্ড পলিটিকেল চইচেছ অফ দ্য পিপল ইয়াতে চোৱা চাৰিটা বস্তু সোমাইছে ইকনমিক অৰ্থনৈতিক ছ'চিয়েল সামাজিক কালচাৰেল সাংস্কৃতিক আৰু পলিটিকেল ৰাজনৈতিক যিটো মানুহৰ চইচ হয় সেইটোৰ কথাও ইয়াতে সাঙুৰি লোৱা হৈছে
The focus of human development is on enrichment of the lives of the people. It is not merely the rise in the amount of output produced in the country. So human development to কি হৈছে মানুহৰ জীৱনটো কেনেকৈ উন্নতি কৰিব পাৰে সেইটো স্বাস্থ্যৰ ফালৰ পৰা হওক সামাজিক দিশৰ পৰা হওক সেইটো সাংস্কৃতিক দিশৰ পৰা হওক অৰ্থনৈতিক ৰাজনৈতিক সকলো দিশৰ পৰা কেনেকৈ মানুহৰ জীৱনটো ভাল কৰিব পাৰি সেইটোৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে দেশ এখনত কিমান বস্তু প্ৰডিউচ কৰা হৈছে কিমান আউটপুট দিয়া হৈছে সেইটো অকল ইয়াত চালেই নহ'ব আমি মানুহ এজনৰ কিমান ডেভেলপড হৈছে তেওঁ স্বাস্থ্যৱান হয়নে নহয় তেওঁ শিক্ষা ভাল পাইছেনে নাই তেওঁ সাংস্কৃতিকভাৱে উন্নতি কৰিছেনে নাই এই গোটেইখিনি বস্তু ইয়াতে চাব লাগিব The Human Development Report 2010 has introduced 3 new concepts of human development. Again, important point, যে আমি প্ৰথমতে কি পাইছিলোঁ যে তিনিটা ইণ্ডিকেটৰ্ছ পাইছিলোঁ দেন 2010ত আৰু তিনিটা নতুন ইয়াতে কনসেপ্ট ইনক্লুড কৰা হৈছিলে হেয়া হৈছে দা ইনইকুৱালিটি এডজাষ্টেড হিউমেন ডেভেলপমেণ্ট ইনডেক্স যিহেতু ইয়াতে অসমানতা বহুত বেছি আছে সেইটো এডজাষ্ট কৰি হিউমেন ডেভেলপমেণ্ট ইনডেক্স কৰা হয় লগতে জেন্ডাৰ ইনইকুৱালিটি ইনডেক্স জেন্ডাৰ ইনইকুৱালিটি মেল ফিমেল ফিমেলে কিমান ক্ষেত্ৰত আগবাঢ়িছে মেল আৰু ফিমেলৰ যেটো এটা ইনইকুৱালিটিছ আমি বহুত বছৰ ধৰি দেখিবলৈ পাই আহিছোঁ সেইটো ইয়াতে ইনক্লুড কৰা হৈছে লগতে মাল্টি ডিমেনশনাল পভাৰ্টি ইনডেক্স ভেৰি ইম্পৰ্টেণ্ট ইয়াতে পভাৰ্টি ইনডেক্সৰো কথা কৈছে তোমালোকৰ এগেইন এটা হোমৱৰ্ক আছে যে আমাৰ ইয়াতে ভাৰতবৰ্ষত এটা পভাৰ্টি এলিভিয়েশ্যন কিমান হৈছে যেতিয়া আমাৰ স্বাধীন হৈছিলে ভাৰত তেতিয়া কিমান আছে পভাৰ্টি পাৰ্চেন্টেজ গোটেইখিনি তোমালোকে চাবা আৰু যেহেতু পভাৰ্টি আৰু হিউমেন ডেভেলপমেণ্ট খুব বেছি এটা ওতপ্ৰোতভাৱে জড়িত হৈ আছে কাৰণ পভাৰ্টি যিমানে থাকিব সিমানে মানুহৰ বিকাশ হ'ব নোৱাৰে সো মানুহৰ বিকাশ হোৱা মানে পভাৰ্টিও নাইকিয়া হৈ যোৱা আমি এটা ফালৰ পৰা ক'ব পাৰোঁ ৰাইট দ্য ফাৰ্ষ্ট কনসেপ্ট সিক্স টু ডিটাৰমাইন হাউ হিউমেন ডেভেলপমেণ্ট হেজ ইনফ্লুৱেঞ্চ ডিফাৰেণ্ট ক্লাছেছ অফ পিপল ইন দ্য ছ'চাইটি যে ইনইকুৱালিটি যিটো এডজাষ্টেড হিউমেন ডেভেলপমেণ্ট আছে সেইটোৱে কি কৈছে যে মানুহৰ যিটো ডেভেলপমেণ্ট হয় সেইটো বেলেগ বেলেগ ক্লাছৰ মানুহত মাজত কেনেকৈ হৈছে হেতু তাত ডিসকাস কৰা হয় the second concept is about the inequalities between male and female again gender inequality বুলি কলে male আৰু female ৰ কথা আহিব আৰু third concept যেটো ইয়াতে poverty index ৰ কথা কৈছে যে different forms of poverty সে ইয়াতে বিভিন্ন ধৰণৰ poverty আছে সো ইয়াতে different forms of poverty ৰ কথাও হাইলাইট কৰা হৈছে সো I hope তোমালোকৰ এই তিনিটা কনসেপ্ট ক্লিয়াৰ হ'ল আমি যেটো ইয়াতে আজি ডিসকাস কৰিলো First one is economic growth, then a second one is economic development, and third one is human development. Very important. তোমালোকে human development or extra information বিলাক নিজেও চাব পাৰিবা আৰু সাইডত তোমালোকে দেখিছা ইয়াতে কিছুমান বস্তু দিয়া আছে সো এইবোৰ তোমালোকে পঢ়িবা ভালদৰে আৰু আই হোপ আজি আমি যিখিনি ইয়াতে ডিসকাস কৰিলো তোমালোকৰ ক্লিয়াৰ হ'ল আৰু বাকি ইকোনমিক প্ল্যানিং আৰু আদাৰ টপিকস কেটা আমি ফাৰ্দাৰ ক্লাसेसত ডিসকাস কৰিম আই হোপ তোমালোকে ভিডিওটো চাই ভাল পাইছা আৰু আমাৰ ইউটিউব চেনেলটো তোমালোকে সাবস্ক্ৰাইব কৰিব পাৰা আমি ইয়াতে ডিফাৰেন্ট সাবজেক্টৰ ক্লাसेस বিলাক ডেইলি বেসিছত দিয়ে থাকো আৰু বাকি তোমালোকে ডিটেইলছ খিনি আমাৰ ৱেবসাইটতে পাই যাবা সো আজি ক্লাছটো আমি ইয়াতে শেষ কৰিছো Thank you so much for watching this video. আৰু বাকি আমি next classত আকৌ লগ পাম